আকাশবাণী এফ এম মহাবাহু উপন্যাস পাঠ এই অনুষ্ঠানত নবীন বৰুৱা ৰচিত কটন কলেজ উপন্যাসখনিৰ ধাৰাবাহিক পাঠ প্ৰচাৰ কৰি থকা হৈছে। পাঠ আগবঢ়াইছে ৰাহুল গৌতম শৰ্মাই। প্ৰযোজনা ইন্দ্ৰজিৎ দাসৰ। কটন কলেজ। বিছনাখনত শুই শুয়ে ঠিক কৰি পেলালোঁ নীলিমা বাইদেউৰ তালৈ যোৱাৰ কথা। ৰুমমেটকেইটা অহাই নাই, হোষ্টেললৈ খুব কম ল'ৰা আহিছে। দিনটো অকলে অকলে থাকি আমনি লাগিব। মুখখন ধুই চাহ খাই ওলাই গ'লোঁ। ভাত নীলিমা বাইদেউৰ তাতে খাম। ভিনদেউ কেমিষ্ট, উপাৰ্জনো বেছ ভাল, গপ অহংকাৰ নাই কাৰণে মোৰ বেছি ভাল লাগে। নীলিমা বাইদেউ সম্বন্ধীয়া বাইদেউ, নিজৰ বাইদেউ নহয়, তথাপি মোৰ নিজৰ বাইদেউৰ নিচিনাই লাগে। তাতে মই আহিয়েই আজি বাইদেউৰ তালৈ যোৱাৰ মোৰ উদ্দেশ্য এটাও আছে। যোৱা মাৰ্চ মাহৰ কথা, মই নীলিমা বাইদেউৰ তালৈ গৈছিলোঁ এনেই, মানে দেওবাৰৰ ছ'চিয়েল ভিজিট দিবলৈ। মই গৈ বাইদেউহঁতৰ গেটৰ মুখ পাওঁতেই দেখিলোঁ ভিনদেউ গাড়ীলৈ ওলাই আহিছে। মুখ দেখিয়েই ভিনদেৱে গাড়ীৰ পৰা চিঞৰি উঠিল, অঁ নিৰঞ্জন দেখোন, এই আজিকালি দেখোন নহাই হ'লা, আজি আহিছোঁ নহয়। আহিছা মানে? এই এমাহৰ মূৰত মনত পৰিল আজি। তোমালোক কলেজত পঢ়া ল'ৰাবোৰৰ এই দীঘলী পুখুৰীৰ হাৱা খাই ফুৰোতে সময় নাই, আমালৈ ক'ত মনত পৰিব। মই তোমাক আজি আনিবলৈহে ওলাইছিলোঁ। মই একো উত্তৰ নিদি মাথো হাঁহিলোঁ। ভিনদেৱে গাড়ীখন বেক কৰি নি আকৌ গেৰেজত সোমোৱালেগৈ। মই বুজি নাপালোঁ মোৰ প্ৰতি সেইদিনা কিয় ইমান বেছি আগ্ৰহটো সোমাল। পিছফালৰ বাৰাণ্ডাখনত মই গৈ বহিলোঁগৈ। ভিনদেউ আহিল গাড়ী থৈ মোৰ কাষলৈ। বাইদেৱে মই ইমান দিন নহা কাৰণে কৃত্ৰিম খং এটা কৰিলে। কেইবাটাও দেওবাৰ হেনো মই যাম বুলি বাট চাই আছিল। বাইদেউ, ভিনদেউ, মনোকণ মানে বাইদেউৰ ল'ৰাটোৰ লগত বিভিন্ন কথা পাতি হাঁহি ধেমালি কৰি ভাত খাবলৈ বহিলোঁ। ভাতৰ পাতত ভিনদেৱে ক'লে, এই এটা এটা ভাল খবৰ আছে নিৰণ। কি? এই আমি যে যোৱা বছৰ ছায়েন্স ছ'চাইটি এখন খুলিছিলোঁ, তোমাৰ মনত আছে নহয়? অঁ, তেতিয়া শুনিছিলোঁ। এতিয়া আমি তাৰ পৰাই এখন বিজ্ঞান বাতৰিৰ নাম দি মাহেকীয়া আলোচনী উলিয়াব খুজিছোঁ। সকলো মানুহে বুজিব পৰাকৈ বিজ্ঞান বিষয়ৰ প্ৰবন্ধ, বাতৰি, আনকি বিজ্ঞানৰ ওপৰত ভিত্তি কৰি লিখা গল্প আদিও থাকিব। তুমি কেনে দেখা কথাটো? খুব ভাল হ'ব, আমাৰ ভাষাত এনে বিষয়ৰ আলোচনী নাই। এৰা, পিছে উলিয়াবলৈ লৈ মহা বিপদত পৰিলোঁ নহয়, কাৰণ ছ'চাইটিৰ পুঁজি বৰ ডাঙৰ নহয়। অৱশেষত গভৰ্ণমেণ্টৰ পৰা টকা 10,000 গ্ৰাণ্ড পালতহে বিহুত আমাৰ প্ৰথম সংখ্যাটো উলিয়াবৰ কথা ভাবিব পাৰিছোঁ। হয় নেকি? এই সম্পাদক কোন হ'ব? এতিয়াও একো ঠিক হোৱা নাই। এই ছ'চাইটিৰে সভ্য ইয়াৰ ইউনিভাৰ্চিটিৰ প্ৰফেচাৰ এজনক কৈছোঁ। পিছে এজনেতো নহয়, চাবেৰিটো ৰাদিও লাগে। ইফালে দাম বেছি কৰিলেও কোনেও নিকিনিব, গতিকে ডাঙৰ ষ্টাফ এটা প্ৰথমে ল'বলৈও সাহস নহয়। ক'বতো নোৱাৰি চাৰ্কুলেশ্যন কেনে হয়। মই ভিনদেউৰ কথাত একো মন্তব্য নিদিলোঁ। বাৰু নিৰণ, তোমাৰ ক্লাছ কেইটা থাকে দিনত? ক্লাছনো কি আৰু কলেজত, হিচাপত থিয়ৰীৰ পিৰিয়ড তিনিটা আৰু প্ৰেক্টিকেল দুটা পিৰিয়ড, মানে দৈনিক পাঁচটা। অৱশ্যে সপ্তাহত তিনিটামান ইংৰাজী ক্লাছো থাকে। আজিকালি এই আমাৰ BSc কোৰ্চতো ইংৰাজী পঢ়িব লাগে নহয়। পিছে ক্লাছ দেখোন নহয়েই, তদুপৰি হাফ, ছুটী, বন্ধ এইবোৰতো আছেই।
মানে দিনে 4-5 ঘণ্টামানতকৈ বেছি নহয়? নাই নহয়। পিছে ক্লাছৰ কথানো কিয় সুধিলে ভিন্দু? মই এটা কথা ভাবিছোঁ নিৰণ। কি? চোৱা, তোমাৰ যদি সময় হয় তুমি দেখোন 2-3 ঘণ্টা কাম কৰি দিব পাৰা দিনটোত। মানে কামটো চাব এডিটৰৰ নিচিনাই হ'ব, পিছে চাব এডিটৰ হিচাপেতো ল'ব নোৱাৰোঁ, এডিটৰৰ এছিষ্টেণ্ট হিচাপেই ল'ব লাগিব। দৰকাৰ হ'লে তুমি কামবোৰ হোষ্টেলত নিও কৰিব পাৰিবা, কাৰণ আমাৰতো অফিচ আৱাৰ্ছ বুলি সময় এটা নাই, সকলোবোৰ চাকৰি কৰা মানুহ। ইয়াৰ কাৰণে 50 টকামান দিয়াৰ ব্যৱস্থা কৰি দিম পাৰিশ্ৰমিক হিচাপে। তুমি কথাটো কেনে দেখা? আনন্দত মোৰ মনটো নাচি উঠিল। 50 টকা যদি মাহে মাহে পাওঁ, মোৰ দেখোন পইচা বাচিয়েই যাব। কাগজ, কিতাপ, কাপোৰ কানি সকলো ল'ব পাৰিম সেই পইচাৰে। মইতো তেনে কাম এটা পালে ভালেই পাওঁ, পাৰ্ট টাইম জব এটা মই বিচাৰিয়েই আছিলোঁ। বাৰু, আমাৰ গ্ৰান্টৰ টকাখিনি আহক, তোমাক ল'বৰ কাৰণে মই এপ্ৰ'চ কৰিম, তাতে তোমাৰ লিখা মেলাৰ অভ্যাসো আছে। মোৰ মন আনন্দত নাচি উঠিল। 50 টকা মাহেকত! দদাইদেউহঁতে বাৰু চাকৰি কৰিছোঁ বুলি জানিলে পইচা পঠোৱা বন্ধ কৰি দিব নেকি? 50 টকা পালে দেখোন মই ঘৰৰ পৰা নানিলেও হ'ব। নাই, আনিম, মই পইচা গোটাম। ক'বতো নোৱাৰোঁ দেউতাহঁতে কিমান দিন দিব পাৰে, দদাইদেউহঁতে আৰু কিমান দিন দিয়ে কি ঠিক। মোৰ দেখোন কিতাপ একেবাৰে নাই বুলিয়েই ক'ব পাৰি। প্ৰথম মাহৰ পইচা পালেই মই সকলোখিনি পইচাৰে কিতাপ কিনিম। নহয় নহয়, মালৈ কিবা এটা কিনিব লাগিব। মোৰ প্ৰথম মাহৰ উপাৰ্জনৰ বস্তু বন্ধত গৈ যেতিয়া মাক দিম বৰ ভাল পাব। নহয়, মাক কাম কৰা কথা নকওঁ, মাহঁতে জানিলে অন্তৰত খুব দুখ পাব। ভাবিব মাহঁতে মোক লগামতে একো দিব নোৱাৰা কাৰণেই চাকৰি কৰিছোঁ। এনেবোৰ বহুত উখল মাখল ভাব লৈ আহিবলৈ ওলালোঁ। হঠাৎ ভিনদেৱে ক'লে, নিৰণ কওকচোন, মোক বাৰু কাম এটা কৰি দিব পাৰিবানে? নোৱাৰিবা কিয়, পাৰিবাই, তোমাৰ তাতে লিখা মেলাৰ অভ্যাস আছেই। কি কাম কৰিব পৰা হ'লে মই নিশ্চয় কৰি দিম। ভিনদেউ ভিতৰলৈ সোমাই গ'ল আৰু কাগজৰ টোপোলা এটা আনি ক'লে, এই ইয়াত এটা আৰ্টিকল আছে, আমাৰ আলোচনীখনৰ কাৰণে লিখিছোঁ। জানাইতো অসমীয়াত স্কুল এৰাৰ পৰা কেতিয়াবা 2-1 চিঠি লিখাৰ বাহিৰে আৰু একো লিখা নাই। তুমি কথাবোৰ ভালকৈ জুকিয়াই লৈ কপি কৰি দিবা, ভাষাটো অলপ শুদ্ধ কৰি দিবা, ছায়েন্স ষ্টুডেণ্ট যেতিয়া কথাবোৰ সহজেই বুজি পাবা। মই কাগজৰ নুৰাটো আনি হোষ্টেলত মেলি চালোঁ। পানীৰ ওপৰত লিখা এটা প্ৰবন্ধ। আৰম্ভণিখিনি কোনোবা বিজ্ঞানৰ কিতাপৰ পৰা পোনপটীয়াকৈ ভাঙনি কৰিছে হ'ব পাৰে। কথাবোৰ প্ৰকাশ কৰিব নোৱাৰি বাৰে বাৰে ইংৰাজী শব্দ ব্যৱহাৰ কৰাত অৰ্থ বুজা খুব টান হৈছে। মাজে মাজে কথাবোৰ ডাক্তৰে প্ৰেছক্ৰিপশ্যন লিখাৰ নিচিনা হৈছে। তাৰোপৰি ওৰ এখন তোৰ এখন কিতাপ বিচাৰি খুচাৰি লিখাত আগৰ কথা পাছ আৰু পাছৰ কথা আগবাঢ়ি গৈছে। মই প্ৰবন্ধটো কেইবাবাৰো পঢ়ি আয়ত্তাধীন কৰি বিভিন্ন কিছুমান ভাগ কৰিলোঁ। প্ৰথমে পানী কাক কয়, তাৰপিছত ইয়াৰ গঠন, ইয়াৰ বেলেগ বেলেগ কোনবিধ পানী কিহত ব্যৱহাৰ কৰিব পাৰি, ইত্যাদি সকলো খৰচি মাৰি লিখি গ'লোঁ। কথাবোৰ একে ৰাখি ভাষাবোৰ নতুন কৰিলোঁ, পৰিভাষা সলনি কৰিলোঁ আৰু আৰম্ভণি আৰু সামৰণি অংশ দুটা সম্পূৰ্ণ নিজৰ কথাৰে লিখি দিলোঁ, যাতে পঢ়ুৱৈৰ মনত প্ৰথমেই সাঁচ বহুৱাব পাৰে। এইটো মাৰ্চ মাহৰ কথা, এপ্ৰিলৰ প্ৰথম সপ্তাহত পৰীক্ষা। তথাপি নিজৰ পঢ়া শুনা বাদ দি প্ৰবন্ধটো নতুনকৈ লিখি দিলোঁ। যদি এই প্ৰবন্ধৰ দ্বাৰা ইম্প্ৰেশ্যন বহুৱাই ল'ব পাৰোঁ, তেতিয়া হয়তো কামটো পোৱাত সোনকাল হ'ব। পৰীক্ষালৈ এসপ্তাহ থাকোঁতেই প্ৰবন্ধটো দি আহিলোঁ। আহোঁতে কৈ আহিলোঁ কিবা যদি খবৰ বন্ধৰ ভিতৰত হয় মোক জনাবলৈ, কাৰণ পৰীক্ষা দিয়েই মই ঘৰলৈ যাম, কলেজৰ গৰম বন্ধ হ'ব। ঘৰৰ পৰা আহি এখন চিঠি দিছিলোঁ, ব্যস্ততাৰ কাৰণেই হয়তো উত্তৰ নিদিলে। কিবা এটা জানিবলৈ বৰ উৎকণ্ঠাত আছোঁ। এৰা, 50 টকা পালে কমবোৰ কাম হ'বনে? নহাৰ কথাই ভাবিছিলোঁ এইবছৰ। পিছে কামটোৰ কথা মনত পৰিলত উগ্ৰ সাহ কৰি আহিলোঁ। নাহিনো কৰিম কি, চাকৰি কৰিবলৈ আৰু এবছৰ বহিব লাগিব।
তদুপৰি ডিগ্ৰী এটা নথকাকৈ কিবা চাকৰি যে পাম তাৰো আশা মিছা। এই বছৰটো প্ৰশ্নই নুঠে আণ্ডাৰেজ, আৰু এবছৰ নোহোৱালৈকে চাকৰি পোৱাটো বাদেই ইণ্টাৰভিউলৈকে নামাতে। সেইবাবে অহাটোকে ঠিক কৰিলোঁ। এবছৰ এনেকৈয়ে গ'ল যেতিয়া আৰু এবছৰ পঠাই দিব পাৰিম, তাৰ পাছত চাকৰি এটা অন্ততঃ যোগাৰ কৰি ল'ব পাৰিম। যদি কামটো ভিনদেৱে যোগাৰ কৰি থৈছে তেতিয়াতো কথাই নাই। এইবোৰ কথা ভাবি ভাবি আহি কেতিয়ানো বাইদেউৰ ঘৰ পালোহি ক'বই নোৱাৰিলোঁ। মোক দেখিয়েই বাইদেৱে সুধিলে, কেতিয়া আহিলা? ভিনদেৱে ক'লে, বহুদিনৰ মূৰত নহয়নে? মনোকণে ক'লে, পাছ কৰিলা নহয়, মিঠাই ক'ত? আটাইকেইটা প্ৰশ্নৰ উত্তৰ হিচাপে প্ৰথমে অকৰাৰ দৰে হাঁহিলোঁ আৰু তাৰ পাছত ক'লোঁ, কালি। বহুত কথা পাতিলোঁ, ঘৰৰ কথা, মই যোৱাৰ পাছত হোৱা মনোকণৰ অসুখৰ কথা, আমাৰ ঠাইখন কিমান পৰিৱৰ্তন হ'ল তাৰ কথা, ইত্যাদি এশ এটা ইটোৰ লগত সিটোৰ সংযোগ নথকা কথা। কিন্তু বাৰে বাৰে চেষ্টা কৰিও মই আচল কথাটোলৈ আহিব পৰা নাই। বাৰে বাৰে মোৰ মনত ভুমুকি মাৰিছে মোৰ কামটো কি হ'ল তাৰ কথা। বাইদেৱে আহি মোক চাহ একাপ দিলে। ভাবিলোঁ ভাত হ'বলৈ দেৰি আছে নিশ্চয়, চাহ একাপ খাই লোৱা যাওক, তাতে ভোকো লাগিছে। নাই, এতিয়া কথাটো উলিয়ালে বেয়া হ'ব, ভাবিব ইয়াৰ স্বাৰ্থ আছে কাৰণেহে আহিছে। ভাত পানী খাই লওঁ, তাৰপাছত যোৱাৰ আগে আগে কথাটো উলিয়াম। চাহৰ কাপটো টেবুলখনৰ ওপৰত থ'ব খোজোতেই দেখিলোঁ সৰু টিপয়খনত এখন ধুনীয়া সৰু আলোচনী, নামটো বিজ্ঞান বাতৰি, প্ৰথম সংখ্যা। মই কাপটো টেবুলৰ ওপৰত থৈ ইখন হাতেৰে টিপয়খনৰ পৰা আলোচনীখন আঁঠু দুটাৰ ওপৰত লৈ পাত লুটিয়াবলৈ ধৰিলোঁ। হঠাতে চকুত পৰিল সেই প্ৰবন্ধটোত, বৈজ্ঞানিকৰ চকুৰে পানী, লিখিছে ভিনদেৱে, লগতে ভিনদেৱৰ এটা চমু পৰিচয়ো দিছে। মই লিখা সকলোবোৰ কথা মোৰ চকুৰ আগত ভাঁহি উঠিল। মই ভিনদেৱৰ মুখলৈ চালোঁ আৰু ক'লোঁ, সেই প্ৰবন্ধটো উঠিছে। মোৰ কথাত একো উত্তৰ নিদি ভিনদেৱে খং আৰু বিতৃষ্ণাৰে কৈ উঠিল, আহা, এইবোৰ আনি ড্ৰয়িং ৰুমত কোনে পেলাই জানো? মই সদায় লাইব্ৰেৰী ৰুমত থবলৈ কওঁ। মোৰ হাতৰ পৰা হঠাতে চিলনীয়ে থপিওৱাৰ দৰে ভিনদেৱে আলোচনীখন লৈ গ'ল আৰু চিঞৰি চিঞৰি মাতিলে, মনু, আই মনু, মনু। মনু সোমাই আহিল, অলপ খঙেৰেই ক'লে ভিনদেৱে, এইবোৰ ইয়াত কেলেই থৈছা? মই কিতাপ পত্ৰবোৰ সদায় লাইব্ৰেৰী ৰুমত থবলৈ নকওঁনে? তুমিহে থবলৈ কৈছিলা, ইয়াত তোমাৰ কিবা লিখা থকাৰ কাৰণে। ঠিক আছে, এতিয়া লৈ যোৱা। মনোকণে আলোচনীখন লৈ আঁতৰি গ'ল। মই বহি ৰ'লোঁ। ভিনদেৱ আৰু মোৰ মাজত কোনো কথা নাই, কি কথা পাতিম ভাবি উলিয়াব পৰা নাই। কিয় জানো হঠাতে মই কৈ পেলালোঁ, মই যাওঁ ভিনদেৱ। এটা চমু উত্তৰ, খঙত, বিতৃষ্ণাত নে এনেয়ে ক'লে ধৰিব নোৱাৰিলোঁ। মই ওলাই আহিলোঁ। দুৱাৰমুখৰ ষ্টেপকেইটা ঠিক পাৰ হৈছোঁ, এনেতে মোক ওলাই অহা দেখি বাইদেৱে সুধিলে, কি তই গলিয়েই নেকি, ভাত নাখাও? নাই, নাখাওঁ। মই ওলাই আহি বাহিৰ পালোহি। সুধিম বুলি ভাবি অহা কথাটো সোধা নহ'ল। হয়তো এতিয়া সোধাৰো আৱশ্যক নাই, মই আৰু এইবোৰ একো ভবা নাই। ভাবিছোঁ মাথো হোষ্টেলত ভাত এতিয়া পামগৈ নে নাই, বাৰ বাজিবৰে হ'ল, দেওবাৰৰ বাহিৰে অন্যবাৰে দহ বজাৰ পাছত আৰু ভাত খাবলৈ ল'ৰা নাথাকে, ৰুমলৈ ভাতখিনি আনি থ'বলৈ কোৱাও নহ'ল। হেৰা, ভাতকেইটা নাপালে বৰ ডাঙৰ কথা হ'ব। মই অলপ খৰকৈ খোজ দিলোঁ। চিটি বাছত গৈ মিছাকৈ পইচাকেইটা খৰচ কৰোঁ কিয়? আঁঠুৱাখন তৰি বিছনাখনৰ ভিতৰলৈ সোমাই গৈ কিতাপ এখন পঢ়িব খুজিলোঁ। নাই, পঢ়িব নোৱাৰি, বৰ গণ্ডগোল হৈছে সেইটো ৰুমত। বেড ছুইচটো খেপিয়াই
আঁঠুৱাখনৰ তলেদি হাতখন উলিয়াই বিচাৰি লৈ অফ কৰি দিলোঁ। ৰুমটো আন্ধাৰ হৈ পৰিল। সিটো ৰুমত গণ্ডগোলবোৰ বেছি হৈ গৈছে, মানে নতুন ল'ৰা আহিছে হোষ্টেললৈ, নৱাগতক সম্ভাষণ জনাইছে তথাকথিত হোষ্টেলৰ নিয়মেৰে, অৰ্থাৎ ৰেগিং। নতুন ল'ৰাৰ ওপৰত চলোৱা দৌৰাত্ম পূৰা দমে চলাইছে। ৰুমমেট এটাও নাই। ৰমেনটো এইবোৰৰ প্ৰধান পাণ্ডা। কেলৈ কৰে, কিয় কৰে কোনেও নাজানে, কিন্তু জানে নতুন ল'ৰা আহিলে অলপ উৎপাত কৰিব লাগে। কাৰণ আমাক কৰিছিল, আমি নকৰিম কিয়। এই কিয়টোৰ সমাধান কৰিব নোৱাৰাৰ কাৰণেই হোষ্টেলে হোষ্টেলে নিয়মটো চলি গৈছে বছৰৰ পাছত বছৰ ধৰি। বয়জ হোষ্টেলৰ লগত ফেৰ মাৰিবলৈ গাৰ্লছ হোষ্টেল পাইছেগৈ ইয়াৰ বীজাণুৰ সঁচ। কোনে কেতিয়া ক'ত উলিয়ালে কোনেও নাজানে। ভাৰতৰ আজি যিটো হোষ্টেললৈকে নাযাওক, ইয়াক হোষ্টেলৰ প্ৰথম অভিজ্ঞতা বুলি সকলোৱেই আদৰণি জনাইছে। এটা যুগ আছিল যিটো যুগত তলৰ ল'ৰাই ওপৰৰ ল'ৰাক গুৰুৰ দৰে ভক্তি কৰিছিল, অনুগত ভৃত্যৰ দৰে কাম কৰি দিছিল আৰু তাৰ সলনি আদায় কৰি লৈছিল মৰমৰ অভিভাৱকত্ব। কিন্তু যুগৰ পৰিৱৰ্তন হ'ল। বেনচনৰ দিনৰ ইটন স্কুলৰ ওপৰৰ শ্ৰেণীৰ ল'ৰাক পুৱাই জগাই আৱশ্যকীয় কাম কৰি দিয়াৰ দৰে আৰু কৰি থাকিবলৈ ভাল নাপালে। আজিৰ যুগৰ ল'ৰাই সম অধিকাৰৰ দাবী কৰিবলৈ শিকিলে। তাৰ ফলত আৰম্ভ হ'ল বৰ্বৰতাৰ দাবী। নতুন ল'ৰাবোৰক এনেদৰে ৰাখিবা যাতে তোমাক ভয় কৰে। ভক্তি কৰাটো ক্লাছিকেল শব্দ, বিজ্ঞানৰ যুগত ডেড ৱৰ্ড, সংস্কৃতৰ দৰেই অনাৱশ্যকীয়। তেতিয়াৰ পৰাই আৰম্ভ হ'ল এই দৌৰাত্ম। কোনো কোনোৱে এই দৌৰাত্মৰ উৎপাতত থাকিব নোৱাৰি শিক্ষা জীৱনৰে অৱসান ঘটালে। কাৱাৰ্ডছ ডাই মেনি টাইমছ বিফ'ৰ দেয়াৰ ডেথ। ভয়াতুৰৰ দৰে তেওঁলোকক বিদায় জনালে। তেওঁলোকৰ কাৰণে কোনো অনুশোচনা নকৰিলে। মোকো কৰিছিল উৎপাত যোৱা বছৰ। প্ৰথম কিছু ভয় লাগিছিল সঁচা, পিছলৈ সহ্য হৈ গ'ল। সভ্যতাই দিয়া জ্ঞানৰ কঠীয়া পাৰিবলৈ আহিয়েই আদিমতাৰ সোৱাদকণ কেনে লাগিছিল ক'ব নোৱাৰিম, কিন্তু হুইটমেনে কোৱাৰ দৰে বিনা সংকোচেৰে ক'ব পাৰিলোহেঁতেন, আই থিংক আই কুড টাৰ্ণ এণ্ড লিভ উইথ এনিমেলছ, দে আৰ চ' প্লেচিড এণ্ড ছেল্ফ কণ্টেইণ্ড। সভ্যতাৰ উচ্চ শিখৰত উঠি পশুত্বক লৈ কৰা আমোদকণ জানো সঁচাকৈয়ে পশুতুল্য হ'ব পাৰিছিল। তথাপি ৰেগিং শেষ হোৱাৰ পিছত মোক কৈছিল, এনিমেলিটি গিভছ চিনচিয়াৰিটি, পশুত্বই হেনো সৰলতা দিয়ে। আজি যদি মই ল'ৰাবোৰক, নতুন স্বপ্ন লৈ অহা ল'ৰাবোৰক মোক কৰাৰ দৰেই উৎপাত কৰিলোগৈহেঁতেন, ময়ো তেতিয়া ক'লোহেঁতেন, এনিমেলিটি গিভছ চিনচিয়াৰিটি। সিহঁতেও মোৰ পৰা শিকিলেহেঁতেন মাক দেউতাকহঁতৰ বুকুৰ পৰা ওলাই আহি আত্মনিৰ্ভৰশীল হ'বলৈ শিকা জীৱনটোৰ প্ৰথম খোজতে, তথাকথিত সমাজখনত যদি জীয়াই থাকিব খুজিছা, যদি মানুহ বুলি চিনাকি দিব খুজিছা, তুমি পশু হোৱা। মানুহ হ'বলৈ বিচৰা মানেই পিৰালিৰ কুকুৰ হোৱা। তথাকথিত সমাজখনৰ চুৱাপাতত ঠাই লৈ জীৱনৰ অৰ্থ বিচাৰা। এতেকে এই ল'ৰাবোৰে একো ভুল কৰা নাই। জীৱনৰ এক চৰম সত্যৰ মাথো এখন নাটক কৰি দেখুৱাইছে। তাৰ বাবেনো ইহঁতৰ দুখ ক'ত? দুখ দিবলৈ মানুহ আছে, শাস্তি দিবলৈ কলেজ কৰ্তৃপক্ষ আছে, তাৰোপৰি আছে প্ৰত্যেক ল'ৰাৰে আত্মসন্মানবোধ। এই সকলো থকাৰ পিছতো ল'ৰাবোৰে কিয় কৰে? কাৰণ তেওঁলোকক এই ডেকা বয়সত, বয়স সন্ধিৰ দুমোজাত জীৱনৰ ব্যতিক্ৰম সোৱাদ লাগে, এক্সাইটমেণ্ট লাগে। ইমান পৰে শ্ৰোতাসকলে উপন্যাস পাঠ অনুষ্ঠানত নবীন বৰুৱা ৰচিত কটন কলেজ উপন্যাসখনিৰ ধাৰাবাহিক পাঠৰ সপ্তম খণ্ডটি শুনিলে। পাঠ আগবঢ়ালে ৰাহুল গৌতম শৰ্মাই। বিভিন্ন চৰিত্ৰত অভিনয় কৰিলে ভিনদেউ নয়ন প্ৰসাদ, বাইদেউ তুলিকা দেৱী, মনকন জিতু তপন আৰু নিৰঞ্জন ৰাহুল গৌতম শৰ্মা। শীৰ্ষ গীত ৰচনা নৱকান্ত বৰুৱাৰ। গীতটি কটন কলেজ শতবাৰ্ষিকী উদযাপন সমিতিৰ পৰা লোৱা হৈছে। সংগীত মনদীপ মহন্তৰ। উপন্যাস পাঠৰ প্ৰযোজনা ইন্দ্ৰজিৎ দাসৰ।
কটন কলেজ উপন্যাসখনিৰ ধাৰাবাহিক পাঠৰ পৰৱৰ্তী খণ্ড প্ৰচাৰ কৰা হ'ব অহা সপ্তাহৰ এই একেটা বাৰৰ এই একে সময়তে।